প্ৰিয় ছাত্ৰ ছাত্ৰীসকল হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ ফ্লেমিংগ' নামৰ পাঠ্যপুথিৰ পৰা একেবাৰে প্ৰথমটি লেচন যাক দ্য লাষ্ট লেচন বুলি ইয়াত আমাক কৈছে আৰু এলফন্স' দেই লেচনটি লিখিছে গতিকে যোৱাবাৰ সেই ভিডিঅ'টিত আমি কিছু কথা আলোচনা কৰিলোঁ আৰু আজিৰ ভিডিঅ'টিত আমি বাকী ৰিমেইনিং যিবোৰ অংশ আছিল লেচনটিৰ অলপমান আগবঢ়াবলৈ চেষ্টা কৰিম দেন এজ আই হাৰিড বাই এজ ফাষ্ট এজ আই কুড গ' দ্য ব্লেক স্মিথ ৱাটৰ হু ৱাজ ডিয়ৰ উইথ হিজ এপ্ৰেণ্টাইজ ৰিডিং দ্য বুলেটিন কল্ড আফ্টাৰ মি ডণ্ট গ' ছ' ফাষ্ট বভ ইউ উইল গেট টু ইউৰ স্কুল ইন প্লেণ্ড অফ টাইম তেতিয়া দেন মানে তেতিয়া মই হাৰিড মই খুব সোনকালে যিমান সোনকালে পাৰি সিমান সোনকালে মই যাবলৈ চেষ্টা কৰিলোঁ এজ আই হাৰিড বাই এজ ফাষ্ট আই কুড তেতিয়া ব্লেক স্মিথজনে ব্লেক স্মিথজনৰ নাম আছিল ৱাট ৱাটাৰ ৱাটাৰজনো সেই ৰাস্তাৰ কাষতে আছিল আৰু তেওঁ আছিল তেওঁৰ এজন এপ্ৰেণ্টাইচৰ লগত এপ্ৰেণ্টাইচ মানে হ'ল যিয়ে কিবা এটা কাম নতুনকৈ শিকে আৰু সেই কামত পাৰ্গত নাই হোৱা নতুনকৈ শিকা মানুহ যাক মানে নবিচ বুলি ক'ব পাৰি অসমীয়াত গতিকে সেই এপ্ৰেণ্টাইছৰ লগত তেওঁ মানে ব্লেক স্মিথৰ কামটো কৰি আছে ঠিক আছে ব্লেক স্মিথ হয়তো লোহাৰ নেকি হ'ব কাৰ্পেণ্টাৰ মানেটো কাঠৰ কাম গতিকে ব্লেক স্মিথ মানে লোহাৰৰ কাম হ'ব ৰিডিং দ্য বুলেটিন কল আফ্টাৰ মি তাৰপিছত সেই ৱাষ্টাৰ জোৱানেও মানে বুলেটিনটো পঢ়িলে আৰু আমাৰ লেখকক ক'লে ডন গ' চ' ফাৰ্ষ্ট ইমান সোনকালে যাব নেলাগে বব ইউ উইল গেট ইউৰ স্কুল ইন প্লেনি অফ টাইম ইমান সোনকালে যাব নালাগে অতি সোনকালেই তই স্কুল গৈ পাবি মানে তই আজি দেৰিকৈ গ'লেও তোৰ কিন্তু আজি দেৰি নহয় তেনেকুৱা কৈছে প্লেনটি মানে বহুত বেছি দেৰিকৈ গ'লেও দেৰি নহয় বুলি কেলৈ কৈছে কাৰণ মানে সেইদিনাখন স্কুল মানে একেবাৰে শেষৰটি ক্লাছ হ'ব স্কুলত কাৰণ জাৰ্মানীয়ে পুচিয়াই ফ্ৰান্সক লৈ ল'লে সিহঁতৰ মানে নিজৰ এলেকা বনাই পেলালে যেনেকৈ মানে তিব্বতক চাইনাই নিজৰ এৰিয়া বনাই পেলালে এতিয়া অৰুণাচলকো সিহঁতে নিজৰ ঠাই বুলি কয় চাউথ তিব্বত বুলি কয় কয় গতিকে অৰুণাচলকো মানে ল লওঁ লওঁকৈ আছে ঠিক আছে সেইটো কথা আইথ'ত হি ৱাজ মেকিং ফান অফ মি তেতিয়া মই যেতিয়া সেই ব্লেক স্মিথজনে কমাৰজনে যেতিয়া মোক তেনেকুৱা কথা ক'লে কমাৰ নহয় লোহাৰ যি বস্তুটো বনায় কিবা মানে লোহাৰৰ গতিকে ব্লেক স্মিথজনে যেতিয়া সেইটো কথাটো ক'লে তেতিয়া মই ভাবিছিলোঁ আইথ'ত চাগে মোক সি ধেমালি কৰি আছে হি ৱাজ মেকিং ফান অফ মি মানে হয়তো সি মোক ধেমালি কৰি আছে এণ্ড ৰিচ এম হেমেলছ লিটিল গাৰ্ডেন অল আউট অফ ব্ৰেথ আৰু মই যিমান পাৰি সোনকালে গৈ এম হেমেলৰ সৰু যিটো বাগিচা তাত মানে ফুফাই ফুফাই গৈ পালোগৈ অল আউট অফ ব্ৰেথ সৰু বাগিচা মানে এইটো স্কুলৰ কথা কৈছে ঠিক আছে এম হেম হেমেলৰ সৰু স্কুলৰ কথা কৈছে ইউজুৱেলী ৱেন স্কুল বিজ্ঞান দেৰ ৱাৰ্জ এ গ্ৰেট বাছেল উইচ কুড বি হাৰ্ড আউট ইন দ্য ষ্ট্ৰীট দ্য অ'পেনিং এণ্ড ক্ল'জিং অফ ডেক্স লেচন ৰিপিটেড ইন ইউনিছন ভেৰী লাউড উইথ আৱাৰ হেণ্ডছ অ'ভাৰ আৱাৰ ইয়াৰ্ছ টু আণ্ডাৰষ্টেণ্ড বেটাৰ এণ্ড দ্য টিচাৰ্ছ গ্ৰেট ৰুলাৰ ৰেপিং অন দ্য টেবল প্ৰায়ে ইউজুৱেলি মানে হ'ল প্ৰায়ে যেতিয়া স্কুলটো আৰম্ভ হৈছিল বৰ ডাঙৰ ডাঙৰ শব্দ হয় তেতিয়া আৰু বৰ মানে হাল্লা গোল্লা হৈ থাকে বাচেল মানে হাল্লা গোলা চিয়ৰ বাখৰ ঠিক আছে বৰ মানে হালাগোলা চৰ হৈ থাকিছিল আৰু সেইটো আমি ৰাস্তাৰ পৰাই শুনি পাওঁ উইচ কুড বি হাৰ্ড আউট ইন দ্য ষ্ট্ৰিট দ্য অ'পেনিং এণ্ড ক্লজিং অফ ডেস্ক আৰু যেতিয়াই ল'ৰা ছোৱালী ছোৱালীবোৰে ডেস্কটো মানে ডেস্ক আৰু বেঞ্চটো যায় এতিয়া মানে ইফাল সিফাল কৰে খোলে বেগ থয় কিতাপ মানে উল উলিয়াই কলম থয় গতিকে সেই চাউণ্ডবোৰ ৰাস্তালৈকে শুনি শুনি পাওঁ লেচন ৰিপিটেড ইন ইউনিজন আৰু যেতিয়া মানে লেচনবোৰ ৰিপিট হয় সেইবোৰো মানে ছাৰে কি পঢ়া কি নাই পোৱা ৰাস্তাৰ পৰাই মানে শুনি পোৱা যায় ভেৰি লাউড আৰু খুব ডাঙৰ শব্দৰে শুনি পোৱা যায় উইথ আৱাৰ হেণ্ডছ অ'ভাৰ আৱাৰ ইয়াৰ্ছ টু আণ্ডাৰষ্টেণ্ড বেটাৰ আৰু এণ্ড দ্য টিচাৰ্ছ গ্ৰেট ৰুলৰ ৰেপিং অন দ্য টেবুল আৰু শিক্ষকজনেও যেতিয়া পঢ়াবলৈ লয় তেতিয়া যিদৰে তেওঁ মানে ক্লাছটো আৰম্ভ কৰে যেনেকৈ তেওঁ শব্দ কৰে সেইবোৰ গোটেইখিনি কিন্তু ষ্ট্ৰীটৰ পৰা ৰাস্তাৰ পৰা শুনি পোৱা যায় বাট নাও এট ইট ৱাছ বাট নাও ইট ৱাজ অল চ' ষ্টিল কিন্তু আজি এতিয়া বৰ শান্ত হৈ আছে স্কুলটো আই হেড কাউণ্টাৰ্ড আই হেড কাউণ্টেড অন দ্য কমচন টু গেট টু মাই ডেছ উইথ আউট বিং চিন বাট অফক'ৰ্ছ ডেট ডে' এভৰিথিং হেড টু বি এছ কুৱাইড এ ছানডে মৰ্ণিং আৰু মই যেতিয়া স্কুললৈ গৈ পালোঁ আৰু যেতিয়া এম হেমেলে এম হেমেল ছাৰে ক্লাছটো পঢ়াই আছিল ক্লাছত পঢ়াই আছিল তেতিয়া মই যাতে ছাৰে মোক দেখা নাপায় সেইটো কাৰণে মই লুকাই ডেস্কৰ ফালে লাহেকৈ গৈ পিনি মানে বহিবলৈ চেষ্টা কৰিছিলোঁ তেতিয়াই আৰু তেতিয়া সেই দিনটো মোক একেবাৰে স্কুলৰ দেও দেওবৰীয়াৰ ৰাতিপুৱাৰ দৰে লাগিছিল যেন আজি ক্লাছ নহয় আজি যেন দেওবাৰহে একো শব্দ নাই স্কুলত তেনেকুৱা লাগিছিল বুলি লে লেখকে কৈছে বাট অফক'ৰ্চ দেট দে এভৰিথিং হেড টু বি এজ কুৱাইড এড ছানডে' মৰ্ণিং থ্ৰু দ্য উইণ্ড' আই ছ' মাই ক্লাছমেটছ অলৰেডি ইন ডিয়াৰ প্লেচেছ এণ্ড এম হেমেল ৱাকিং আপ এণ্ড ডাউন উইথ হিছ টেৰেবল আইৰন ৰুলাৰ আণ্ডাৰ হিজ আৰ্ম আৰু মই খিৰিকীৰে মই দেখিছিলোঁ খিৰিকীৰে মই দেখিছিলোঁ যে মোৰ যিবোৰ শ্ৰে শ্ৰেণীকোঠাৰ বন্ধু ক্লাছমেট সিহঁতে সিহঁতৰ নিজৰ নিজৰ ঠাইত বহি আছে অলৰেডি ইন দেৰ প্লেচেছ এণ্ড এম হেমেল ৱাকিং আপ এণ্ড ডাউন আৰু এম হেমেল ছাৰে খোজকাঢ়ি ইফালে সেইফালে ওপৰত তেনেকুৱা কৰি আছিল তেওঁৰ হাতত থকা এটা মানে টেৰিবল মানে ভয় লগা লোহাৰৰ এটা ৰুলাৰ স্কেল টাইপ আণ্ডাৰ হিজ আৰ্ম আৰু তেওঁ সেইটো তেওঁৰ এইটো আৰ্মত ঠিক আছে আৰ্মত ভৰাই থৈছিল মানে এটা হাতেদি এনেকুৱা আমাৰ এই ইয়াত বাওঁখিতে এনেকৈ ভৰাই থৈছে আৰু তেওঁ ঠিক আছে তাৰপিছত খোজকাঢ়ি পৰিছে আই হেভ টু অ'পেন দ্য ড'ৰ এণ্ড গ' ইন বিফ'ৰ এভৰিবডি আৰু মই দৰ্জাটো খুলি একেবাৰে ভি ভিতৰলৈ যাবলৈ চেষ্টা কৰিছিলোঁ ইউ কেন ইমাজিন হাউ আই ব্লাছ এণ্ড হাও ফ্ৰাইড আই ৱাছ আৰু তোমালোকে মানে কল্পনা কৰিব পাৰা মই চাগে কিমান ভয় খাইছিলোঁ আৰু মোৰ কিমান মনত কিমান ভয় সোমাই আছিল কৈছে আই ব্লাছ এণ্ড হাও ফ্ৰাইড এণ্ড ফ্ৰাইড মানে ভয় ভয় খোৱা বাট নাথিং হেপেন কিন্তু একো নহ'ল কৈছে লেখকে এম হেমেল স্বামী এম হেমেলে মোৰ ফালে চালে এণ্ড চে ইট ভেৰি কাইণ্ডলি আৰু বৰ মৰমেৰে বৰ দয়ালুতাৰে ক'লে গ' টু ইয়ৰ প্লেচ কুইকলি তোমাৰ জেগাত যোৱা অতি সোনকালে লিটিল ফ্ৰেণ্ডছ সৰু ফ্ৰেণ্ডছ তুমি তোমাৰ জেগালৈ অতি সোনকালে যোৱা খুব মৰমেৰে ক'লে মানে এম হেমেলাই হা কিন্তু বেলেগ দিন হোৱাহ'লে নক'লে হয় কিন্তু সেইদিনাখন আমি জানোৱেই কেলে কৈছে উই ৱেৰ বিগিনিং উইথ আউট ইউ আৰু লেখ ইয়াত এম হেমেলে কৈছে যে লিটিল ফ্ৰেণ্ডছ সৰু ফ্ৰেণ্ডছ বা একেবাৰে কিবা ল পোৱালিৰ ফ্ৰেণ্ডছ তই যাগৈ জল্ডি যাগৈ তোৰ জেগাত বহগৈ তই নথকাকৈ আজি আমি ক্লাছটো আৰম্ভ কৰি দিছিলোঁ কৈছে উই আৰ বিগিনিং উইথ আউট ইউ আই জাম্প অ'ভাৰ দ্য বেঞ্চ এণ্ড চেট ডাউন এট মাই ডেস্ক আৰু সেইটো দেখি লেখকে কৈছে মই একেবাৰে জঁপিয়াই দিলোঁ জঁপিয়াই মই বেঞ্চত বহিলোঁ আৰু মোৰ ডেস্কত তাত মানে ধুনীয়াকৈ বহিবলৈ চেষ্টা কৰিলোঁ মানে লেখকে গম গমেই নাপায় কি কি হৈছে বুলি হা লেখকে ভাবিছে যে স্কুলটো আগৰ দৰে চলি থাকিব কিন্তু লেখকে গম নাপায় লেখক যিহেতু সৰু বহুত সৰু ল'ৰা তেতিয়া লেখকে গম পোৱা নাছিলে যে জাৰ্মানীয়ে বা পুচিয়াই ফ্ৰান্সক নিজৰ দখলত লৈ লৈছিল বহু বহুত ঠাইত আৰু সেই ঠাইটো তেওঁ আমাৰ লেখক থ থকা ঠাইও সেই মানে ফ্ৰান্সৰ সেই ডিষ্ট্ৰিক কেইটাত পৰি গৈছিল নট টিল দেন ৱেন আই হেড গট এ লিটিল অভাৰ মাই ফ্ৰাইড ডিড আই চি ডেট আৱাৰ টিচাৰ হেড অন হিজ বিউটিফুল গ্ৰীণ ক'ট হিজ ফিল্ড হিজ ফিল্ড চাৰ্ট এণ্ড দ্য লিটিল ব্লেক চিল্ক কেপ অল এম্ব্ৰইডাৰীড ডেট হি নেভাৰ ৱ'ৰ একচেপ্ট অন ইনস্পেকশ্যন এণ্ড দ্য প্ৰাইজ ডেজ আৰু মই যেতিয়া ডেস্কত বহিলোঁ লেখক আমাৰ লেখকে কৈছে ফ্ৰান্সে কৈছে তেতিয়া মই দেখিলোঁ যে মানে আমাৰ ছাৰে বৰ আজি বেলেগ ধৰণৰ কাপোৰ পিন্ধি আছে যিহেতু কাপোৰ তেওঁ ডেইলি ক্লাছত নিপিন্ধে সেইকাৰণে মই ছাৰক দেখি বৰ আচৰিত হ'লোঁ কাৰণ ছাৰে মানে ধুনীয়া এটা গ্ৰীণ ক'ট পিন্ধি আছিল গ্ৰীণ মানে আমি সকলোৱে জানোৱেই গ্ৰীণ মানে কি সেউজীয়া ক'ত এটা পে পিন্ধি আছিল আৰু তাত মানে ফুল ফুল আছিল তাৰপিছত আৰু লিটিল ব্লেক চিল্ক কেপ আৰু তেওঁ তেওঁৰ টুপিটো সৰু কোলা এটা চিল্কৰ টো টুপি আছিল কৈছে আৰু গোটেইখিনি তেওঁৰ সেইটো কাপোৰ কানিটো এম্ব্ৰইডাৰী কৰা আছিল এম্ব্ৰইডাৰী আমি সকলোৱে জানোৱেই ফুল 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 টাইপ যে দিয়ে এম্ব্ৰইডাৰী কৰা বুলি যে কয় আৰু এনে কাপোৰ তেওঁ কেতিয়াও পিন্ধা নাছিল প্ৰাইজ ডেটহে তেওঁ পিন্ধিছিল যদি আমাৰ স্কুলৰ যদি বাৰ্ষিক ক্ৰীড়া সমাৰোহ যদি হয় তেতিয়াহে তেনেকুৱা ড্ৰেছ তেওঁ পিন্ধিছিল নহ'লে যদি স্কুলৰ ৰুমে ৰুমে গৈ যদি চা চা চাব লাগে ইনস্পেকশ্যন কৰিব লাগে তেনেকুৱাতহে ছাৰে পিন্ধিছিল তেনেকুৱা আমাৰ লেখকে কৈছে বিচাইড তদুপৰি দ্য হ'ল স্কুল চিম চ' ষ্ট্ৰেইন এণ্ড চলেম আৰু তদুপৰি মই গোটেই স্কি স্কুলটোক বৰ আচৰিত ধৰণে থকা যেন মোক লাগিছিল বৰ আচহুৱা লাগিছিল ষ্ট্ৰেঞ্জ মানে আচহুৱা আৰু চলেম আৰু এনেকুৱা লাগিছিল যে বৰ গম্ভীৰ স্কুলটো যেন কোনেও একো কথা নকয় যেন সকলো বৰ দুখিত চিন্তিত গহীন গম্ভীৰ তেনেকুৱা লাগিছিল বুলি লেখকে বৰ্ণনা কৰিছে বাট দ্য থিং ডেট সারপ্রাইজ মি মোস্ট ওয়াজ টু সি অন দ্য ব্লেক বেঞ্চেস ডেট ৱেৰ অলৱেজ অলওয়েজ এমটি দ্য ভিলেজ পিপল সিটিং কোৱাইটলি লাইক আওয়ার চেল্ফ আৰু মই দেখিছিলোঁ কি বাট দ্য থিক কিন্তু মই বস্তু এটা দাই দেখিছিলোঁ যে মানে ব্লেক বেঞ্চ যিবোৰ কলা বেঞ্চ আছিল স্কুলত সেইবোৰ সদায় মানে তাত মানে সদায় মানুহবোৰ বহিছিল কিন্তু সেইদিনাখন খালী হৈ আছিল গোটেই ৱে আৰ অলৱেজ এমটি নহয় চৰি মানে সেই বেক বেঞ্চবোৰ চৰি মই ব্লেক বুলি কৈ পালোঁ বেক বেঞ্চবোৰ যেতিয়া আমাৰ স্কুলৰ পিছফালে থকা যিবোৰ বেঞ্চ সেই বেঞ্চবোৰ সদায় মানে খালিয়ে থাকে কিন্তু সেইদিনাখন গোটেই গাঁৱৰ মা মানুহবোৰ ঠাণ্ডা মুণ্ডাকৈ তাত বহি আছিল কোনো মুখৰ পৰা একো মাত দিয়া নাই অ'ল্ড হাউচৰ উইথ ইছ থ্ৰী কৰ্ণাৰ্ড হেড দ্য ফৰ্মৰ মেয়ৰ দ্য ফৰ্মৰ প'ষ্ট মাষ্টাৰ এনচাৰবল আদাৰ বিচাইডছ বিচাইডছ অঁ ঠিক আছে তাৰ আৰু কৈছে যে অ'ল্ড হৌচৰ বুঢ়া হৌচেৰজন আৰু তেওঁ তেওঁৰ মূৰত এটা টুপি পিন্ধি আছিল আৰু টুপিটোত তিনিটা চুক আছিল থ্ৰী কৰ্ণাৰ্ড হেড আৰু তাত বহি আছিল সেই টাউনৰ মেয়ৰজন ঠিক আছে টাউনৰ মেয়ৰ থাকে গতিকে সেই পুৰণি মেয়ৰজন তাতে আছিল প্ৰাক্তন মেয়ৰ ফৰ্মৰ মেয়ৰ আৰু আছিল প্ৰাক্তন প'ষ্টমাষ্টৰ ডাক ডাকঘৰৰ যিটো প'ষ্টমাষ্টৰ থাকে আৰু বিভিন্ন ব্যক্তিৰ তাত বহি আছিল তেওঁলোকৰ বাহিৰা ছেভাৰেল আদাৰ পিছাইটছ বুলি কৈছে হ'ল তাৰপিছত কৈছে এভৰিবাডী লুক ছেড কিন্তু সকলোৱে মই দেখা পাইছোঁ বৰ দুখত আছে কেলে দুখত আছে বা তেনেকুৱা লেখকে কৈছে এড হাউচাৰ হেড ব্ৰড এণ্ড অ'ল্ড প্ৰাইমাৰ থাউম এট দ্য এইজেছ এণ্ড হি হেড ইট অ'পেন অন ইজ নিজ উইথ ইজ গ্ৰেইট স্পেকটেকেলছ স্পেক্টেকেল স্পেকটেকেল মানে চশমা লাইং এক্ৰছ দ্য পেজেছ তাৰপিছত কিবা এটা প্ৰাইমাৰ লৈ আনিছিল পুৰণি আৰু তাতে সেইটোতে মানে পঢ়ি পিনি কিবা এটা পঢ়ি পিনি চাই আছে ঠিক আছে ৱাইল আই ৱাজ ৱাণ্ডাৰিং এবাউট ইট অল মিষ্টাৰ হেমেল মাউণ্টেড হিষ্ট্ৰিয়াৰ আৰু যেতিয়াই মই এইবোৰ কথা ভাবি ভাবি আচৰিত হৈ আছিলোঁ তেতিয়াই এম হেমেল ছাৰে তেওঁৰ চ চকীত বহিছিল এণ্ড ইন দ্য চেম গ্ৰেভ এণ্ড জেণ্টেল টৰ্ণ উইচ ইউ হেড ইউ উইচ হি হেড ইউজ টু মি ছেইড আৰু তেওঁ সেই একেটাই যিটো তেওঁৰ ভদ্ৰ আৰু গম্ভীৰ যিটো তেওঁৰ মানে সুৰ সেই সুৰত তেওঁ আমাক কৈছিল মাই চিলড্ৰেন মোৰ ল'ৰা ছোৱালীসকল বা মোৰ ল'ৰা ছোৱালীবোৰ দিছ ইজ দ্য লাষ্ট লেচন আই চেল গিভ ইউ এইটো মই তোমাৰ বাবে অন্তিমটো পাঠ আজি পঢ়াবলৈ গৈ আছোঁ কৈছে দ্য অৰ্ডাৰ হেজ কাম ফ্ৰম বাৰ্লিন টু টিচ অ'নলি জাৰ্মান ইন দ্য স্কুলছ অফ এলচেছ এণ্ড লৰেইন আৰু এনেকুৱা নিৰ্দেশ আহিছে বাৰেইনৰ পৰা যে তোমালোকক এই স্কুলত আলচেক আৰু লৰেনৰ স্কুলত অকল জাৰ্মান ভাষাৰ জ্ঞানহে বা জাৰ্মান ভাষাহে পঢ়াবলৈ দিছে কৈছে বেলেগ ভাষা ফ্ৰান্সৰ ভাষা আৰু নপঢ়াই তেনেকুৱা কৈছে সেইবাবে তোমাৰ বাবে মোৰ এই লেচনটি একেবাৰে অন্তিমটো লেচন কৈছে এনেকুৱা আমাৰ ছাৰে কৈছে এম এম হেমেল ছাৰে কৈছে হ'ল বাৰ্লিন হ'ল আমাৰ জাৰ্মানীৰ ৰাজধানী ঠিক গতিকে যিমানখিনি কথাবোৰ অফিচিয়েল যিবোৰ কথা ওলায় চৰকাৰে যিবোৰ দিয়ে জাৰ্মান চৰকাৰে বা পুচিয়ান চৰকাৰে সেইবোৰ বাৰ্লিনৰ পৰাই আহে সেই সেইকাৰণে ইয়াত বাৰ্লিনৰ বা অৰ্ডাৰ আহিছিল স্কুললৈ যে অকল তাত জাৰ্মান ভাষাৰহে জ্ঞান দিব তাত ঠিক আছে আৰু যাৰ জাৰ্মান ভাষাৰেহে সকলো বস্তু পঢ়োৱা যাব দ্য নিউ মাষ্টাৰ কামছ টু মৰ' আৰু সেই জাৰ্মান মাষ্টাৰজন কাইলৈ আহি পাব দিছ ইজ য়ৰ লাষ্ট ফ্ৰেন্স লেচন আৰু এইটোৱেই তোমালোকৰ লাষ্ট ফ্ৰেঞ্চ লেচনটি হ'ব বুলি এম হেমেন ছাৰে কৈছে আই ৱান্ট ইউ টু বি ভেৰি এটেণ্টিভ আৰু সেইবাবে মইতো তোমালোকক বৰ ধ্যান দিয়াত তোমাক তোমালোকে যাতে ধ্যান দিবা মই সেইকাৰণে মানে সেইটোৱেই আশা কৰিছোঁ কৈছে হোৱাট এট থাণ্ডাৰ ক্লেপ ডিছ ৱৰ্ছ ৱেৰ টুমি আৰু আমাৰ লেখকে কৈছে যে এই যিবোৰ শব্দ যিবোৰ শব্দ আমাক এম হেমেল ছাৰে ক'লে এই শব্দবোৰ শুনি মোৰ মই বহুত দুখ পালোঁ কৈছোঁ যেন মানে ডাঙৰ যেন মানে ধুমুহা পাৰ হৈ গ'ল মোৰ মানে মোৰ আগেদি তেনেকুৱা লেখকে কৈছে যেন মানে থাণ্ডাৰ ক্লেপ থাণ্ডাৰ ক্লেব মানে তোমালোকে জানাই যিবোৰ মানে থাণ্ডাৰ ক্লেপ যিটো মানে মেঘৰ গৰ্জনিৰ দৰে মোক অনুভৱ হ'ল বুলি কৈছে ঠিক আছে অ' দ্য ৰেড চেছ ডেট ৱাজ ৱাট দে হেড পুট আপ এট দ্য টাউন হল অ সেইটো যে সেই বস্তু সেই মানুহবোৰে যে বুলেটিনত টাউন হলত যে জুমি জুমি চাই আছিল মানে সেইবোৰ এইটোৱে কথা চাগে তাত লিখা আছিল তেনেকুৱা লেখকে কৈছে মাই লাষ্ট ফ্ৰেণ্ডছ লেচন মোৰ অন্তিমটো ফ্ৰেণ্ডছ লেচন ৱাই আই হাৰ্ডলি নিউ হাউ টু ৰাইট মই জহা জনা নাছিলোঁ যে মই এতিয়া কি কৰোঁ মোৰ খুব বেয়া লাগিছে কাৰণ এতিয়া আৰু আমাৰ এম হেমেল ছাৰক আৰু কেতিয়াও দেখা নাপাওঁ কাৰণ ছাৰ যাবগৈ আৰু ইয়াত জাৰ্মানৰ নতুন মাষ্টৰ আহিব তেনেকুৱা কৈছে ঠিক আছে ধৰি লোৱা মানে চাইনাই চাইনাই আমাৰ অসমত আক্ৰমণ কৰি দিলে আৰু অসমক লৈ ল'লে চাইনাই ঠিক আছে লৈ লোৱাৰ পিছত ধৰি লওক মানে আজি ল'লে ঠিক আছে আজি লোৱাৰ পিছত কাইলৈ পৰা কিন্তু আৰু চাইনাই কিন্তু আৰু নলয় মানে চাইনাই কিন্তু কাইলৈ পৰা অসমীয়া পঢ়োৱা বন্ধ কৰি দিব কাইলৈ পৰা চাইনাই মানে চাইনিজ পঢ়োৱা আৰম্ভ কৰিব গতিকে সেইটো চাইনিজ নহ'ব সেইটো মেণ্ডৰি নহ'ব ঠিক আছে সিহঁত সিহঁতে চাইনিজ ভাষাকে মেন্দ্ৰেইন ভাষা বুলি কয় গতিকে মেন্দ্ৰেইন ভাষা ষ্টাৰ্ট কৰোৱাই দিব মানে তেনেকুৱা এটা পৰ্যায়ৰ হ'ব সেই ঠিক তেনেকুৱাই যদি তেনেকুৱা এটা পৰিস্থিতি হয় কেনেকুৱা লাগিব মানে তোমালোকৰ কেনেকুৱা অনুভৱ হ'ব ঠিক তেনেকুৱাই অনুভৱ হৈছে আমাৰ লেখকক কাৰণ যদিও তেওঁ ফ্ৰেন্সৰ মানুহ ফ্ৰেঞ্চ ভাষা পাতে কিন্তু কাইলৈৰ পৰা জাৰ্মান কথা শিকিব লাগিব আৰু জাৰ্মানতে সকলো কথা পঢ়িব লাগিব শিকিব পিনি পঢ়িব লাগিব বুলি কৈছে ঠিক আছে বাকীখিনি আমি বাকী ক্লাছত বাকী ভিডিঅ'ত কৰিবলৈ চেষ্টা কৰিম ঠিক আছে থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' বাই বাই এণ্ড অল দ্য বেষ্ট ফৰ ইয়ৰ ফিউচাৰ এক্সামছ